হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। এদিন মই কাৰো ভিডিঅ' চাব পৰা নাই, কাৰো লাইভত যাব পৰা নাই আৰু মই নিজেও লাইভ কৰিব পৰা নাই। মই হিন্দী ভাষা বালে যো মেৰে দোস্ত হে উনকা ভি ভিডিঅ' মে নহীঁ ৱাচ কৰ পা ৰহী হোঁ, প্লিজ মুঝে মাফ কৰ দেনা। মাথ মে থোড়া সা দৰ্দ হে, আপ লোগোঁ কো মুহ দেখ কৰ আপকো পতা চলেগা কি মে থোড়া বিমাৰ হোঁ। আজি ভাবিলোঁ মই এইখিনি কথা কোৱাৰ কাৰণে অলপমান মই ভিডিঅ' বনাওঁ, গতিকে চাই থাকিব মোৰ ভিডিঅ'টো। কিবা লৈ আহিছে, তাকে লৈ আহিছে, কি তাকে লৈ আহিছে বা? চিলাত দিয়া কি কৰবা? তুমিতো চিলা নুৰ ন, চলি থাকে চিলা উৰিছে, তাক দি দিবা। ফুচকা ভাজি আছিলোঁ, মানে চবে কৈ আছে ফুচকা খাম ফুচকা খাম, এই পেকেটটো আনি থোৱা বহুদিনে হ'ল, বনোৱা হোৱা নাছিল। তো আজি মই ভাবিলোঁ বানি দিওঁ, তো ভাজি আছোঁ মই এইখিনি। এই আমৰ ফুচকা ভজা হৈ গ'ল আৰু এইবাৰ আমি খাম। তাইতো মামনৰতো একেবাৰে জিভাৰ পানী পৰি আছে, তাৰে পৰাই খাওঁ খাওঁ অৱস্থা, তাই ৰখ ৰখ পৰা নাই যে কেতিয়া নাই বহু সলকান কৰক, জলদি কৰক, তাই তাকে আঁতা পাৰি আছে, জলদি জলদি কৰক। তাই যায়ে ওচৰতে ঘৰ মামনৰ, মানে তাই গেল হৈয়ে, কিন্তু ফুচকা ভাজিম বুলি কোৱাৰ লগে লগে তাই ৰৈ গৈছে। আৰু ছোৱালীবিলাকে ফুচকা খাই ভালো পায়, আৰু কিছুমান পাঁচটামান মোৰ এনেকুৱা হৈছে নুখুলিল, কিয় বা পাঁচটামান এনেহেন হৈ গৈছে। আৰু তাৰ কাৰণে লৈছোঁ আলু, আলু জ্বালাৰ গুড়ি, পিঁয়াজ, জিৰাৰ গুড়ি আৰু তেতিয়া অলপমান পানী দি কিনে মই ভালদৰে সানি, আৰু তাতে মই এনেদৰে ফুচকা এটা মই ভাঙি দিছোঁ। খোৱাৰ কাৰণে এইবিলাক পাগল হৈ আছে ল'ৰাটো আৰু তাই, ল'ৰাটো অহা নাছিল কিন্তু তাই আৰু পূৰা জিভাৰ পানী পৰি আছে, জলদি কৰক বৌ জলদি কৰক। আৰু এইখিনি হৈছে তেতলীৰ পানী, আৰু আমাৰ কাষ্টমাৰ আহি গৈছে, এইকেইটা হৈছে কাষ্টমাৰ আৰু হাজবেণ্ডো আছে, কেকো মাতি অনা হৈছে। আৰু এয়া হৈছে ফুচকা। গোটেইকেইটাই ফুচকাৰ ওপৰত যাই পে ফচে, গোটেইকেইটাই খাৰা মাখাৰা লগাই দিছে ফুচকা খাৰ নামত, ইমানেই ভাল পায় ফুচকা খাই। আৰু ফুচকাই কয় নে ফুচকাই কয় বা, মই ইমান ভালকৈ নাজানো, মই বাহিৰত নাখাওঁৱেই, কিন্তু আজি ঘৰত বনোৱাৰ কাৰণে খাম আৰু। তো চাই থাকিব ভিডিঅ'টো। গোটেইকেইটাই যি ফুচকাৰ ওপৰত যাই পে ফচে নহয়, মানে মোৰ কাৰণে থবাৰে নাই হেন পাইছোঁ, গতিকে ভিডিঅ' চিডিঅ' বৰ্তমান নকৰোঁ, আগতে মই তাহাৰ লগত খাই লওঁ, নহ'লে মোৰ ভাগত থাকিবাৰে নাই। উফ, কিবাকৈ এটা পালোঁ দেই, এইটো খাই লওঁ, টেষ্টি হৈছে, ধুনীয়া হৈছে, এইকাৰণে তাহোন এনেকৈ খাব দিছে, নহ'লে বেয়া হ'লে খালা হয়েই। আৰু ইফালে মই ৰাতিৰ কাৰণে যোগাৰ কৰি আছোঁ, এয়া মই পিঁয়াজ কাটি আছোঁ, অলপমান মাংস আনিছে তাৰ কাৰণে মই পিঁয়াজ, আদা, নহৰু, জিৰা, বুটা এইখিনি মই যোগাৰ কৰি আছোঁ। আজি মই পাতাত বটি লৈছোঁ গোটেইখিনি, এনেকৰি পাতাত বটি লৈছোঁ, পাতাত বটলি মানে ভাল লাগে খাই। আৰু প্ৰথমতে মই তেজপাত আৰু শুকান জ্বলা কৰি পিঁয়াজখিনি দি মই ভাজি ল'লোঁ, আৰু এইখিনি মই জিৰা আৰু আদা নহৰু পাতাত বটি লৈছিলোঁ, পিঁয়াজত আদা নহৰু বটা দি এতিয়া মই মাংসখিনি দি দিলোঁ, নিমখ দিলোঁ আৰু এইবাৰ ৰং গুড়া দি দিলোঁ এইবাৰ। ইমান গৰম দিছে বাপৰে, গৰমত চব ঘামি আছোঁ একদম। তুমি কিয় এনেকুৱা আছে বাবা, কোৱাচোন একবাৰ কেনেকৈ আছে বাবা?
কিবা খং উঠি বর্তমান 8:30 বাজিছে রাস্তাত কোনো নাই মাত্র শিয়ালর শব্দ পাব শুনা পাইছে কি জানি শিয়াল বরপেটা শিয়াল আর মিস্টারে ইয়াতে মোবাইল চাই আছে ইয়াতে দিম এইখিনি পানি এইখিনি হচ্ছে পাতাখান ধুই লওয়া পানি এইখিনি পানি মই ইয়াত দি দিম এইখিনি পানি দেওয়ার টেস্টি ইয়াত আলুখিনি দি দিলো অলপ ভাজি লওয়ার পিছত অলপ কলত লাগা হয়েছে পানি দি মই ভাজি ললো আজি একেবারে সিম্পল মাংস বানাইছো গরমে বহুত সেই কারণে মাত্র পিঁয়াজ আদা নহরু আর জিরা বটা বাস এইখিনি ভাত ভাতটা হয়ে গেছে এটা একটা ধুনকে রেডি দিয়েছে এইখানে মই এবার সেকি লম সেকি লম গ্যাসটা অফ করে দিও আর ইয়াতে ইয়াতে পিঁয়াজ আর কাঁচি টিঙা এইখানে কাটি আজি একেবারে সিম্পল খানা পানি ঢালি দিয়ে দিল এবার আন্দাজ মতে পানি হয়ে যাব মামনে এবার যাব ঘরত বর্তমান বাজছে কেইটা দশটা একাউন্ট বর্তমান বাজছে 10:51 বাই বাই মামন দাদাকে থৈ আহিব আৰু আমাৰ এইটো গলো মলোতো হাই এণ্ড বাই টাটা তো ভিডিঅ'টো এইখিনিতে মই সমাপ্ত কৰোঁ তো বাই বাই